সোণোৱাল কছাৰী যুৱ আৰু সাংস্কৃতিক মহোৎসৱ ক্ৰম এক যুৱ শক্তি। প্ৰাকৃতিক উপাদানেৰে পৰিপূৰ্ণ এই অসমৰ ভূমিতে লালিত পালিত হৈ এদিন সক্ৰিয় কৃষ্টি সংস্কৃতি পৰিসৰেৰে উদ্ভাসিত হৈছিল সোণোৱাল কছাৰীসকল। প্ৰকৃতিৰ পৰা অসম ভূমিৰ মাটি পানী বতাহৰ পৰা আহৰিত সোণোৱাল কছাৰীৰ লোকজীৱন। সোণোৱাল কছাৰীসকলৰ অতীত ঐতিহ্য, কৃষ্টিৰ সৰুবৰ উপাদান, জনজীৱনৰ আহে আহে নিহিত হৈ থকা সাংস্কৃতিক বিচিত্ৰময়তাৰ ধ্বজাবাহক হৈছে যুৱ প্ৰজন্মৰ প্ৰতিনিধিসকল। সংস্কৃতি আৰু যুৱ প্ৰতিভাক একত্ৰিত কৰি প্ৰদৰ্শন আৰু প্ৰতিযোগিতাৰ সমন্বিত আয়োজনেৰে সোণোৱাল কছাৰীসকলক একবিংশ শতিকাৰ সমাজত শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰোৱাৰ লক্ষ্যৰে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদে অহা 23, 24, 25 আৰু 26 মাৰ্চত ডিব্ৰুগড় সমীপৰ হালালি সমন্বয় ক্ষেত্ৰ দৰিয়া দাইনিজানত আয়োজন কৰিছে সোণোৱাল কছাৰী যুৱ আৰু সাংস্কৃতিক মহোৎসৱ 2023। মহোৎসৱৰ জলঙালে পৰিষদে সমাপিক ঘটাবলৈ প্ৰয়াস কৰিছে সোণোৱাল কছাৰী জাতীয় জীৱনৰ সকলোবোৰ দিশ, সকলোবোৰ উপাদান, আধ্যাত্মিক আৱেগ, লোকজীৱনৰ নিৰ্ভেজাল ৰেঙনি, সাংস্কৃতিক উচা, গীত, নাম, নাচ, নৃত্যৰ বৰ্ণিল আয়োজন, ক্ৰীড়া ক্ষেত্ৰৰ পেচাদাৰী উত্তেজনা, নতুন দিনৰ আলোকেৰে যুৱ শক্তিৰ সপোন হেঁপাহ সকলোবোৰ। এক কথাত ক'ব পাৰি, মহোৎসৱ হ'ব অতীত ঐতিহ্য, বৰ্তমানৰ আৰ্থ সামাজিক জীৱন আৰু ভৱিষ্যতৰ বুকুত আত্মপ্ৰতিষ্ঠাৰে দৃঢ় খোজ। বিভিন্ন জাতি জনগোষ্ঠী আৰু সংস্কৃতিৰো সমাহাৰ ঘটিব মহোৎসৱত। যুৱ প্ৰজন্মৰ সপোনেৰে, যুৱ প্ৰজন্মৰ অনুৰাগেৰে, যুৱ প্ৰজন্মৰ প্ৰতিভাৰে সোণোৱাল কছাৰী যুৱ আৰু সাংস্কৃতিক মহোৎসৱ 2023 উজ্বলাই তুলিবলৈ সৰ্বতোপ্ৰকাৰে প্ৰয়াস কৰা হৈছে। আহক, সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ আন্তৰিক আয়োজনটোত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰোঁ আৰু সফল কৰি তোলোঁ বুকুৰ হেঁপাহেৰে জনসমৃদ্ধৰ জনস্ৰোতৰ অনন্ত ধাৰাৰে।